মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক এটা খুব ধুনীয়া সময়ত ডাঙৰ হৈ আছা, আৰু এই ধুনীয়া সময়খিনিক বেছি ধুনীয়া কৰিছে টেকন'লজিয়ে। এই টেকন'লজিৰ কাৰণে আজি তুমি মই 2000 মাইল দূৰত থাকিও কথা পাতি আছো। কালি যদি তোমাৰ গান শুনিব মন যায়, কিবা যদি শিকিব মন যায়, টেকন'লজি আনি দিব হাতৰ মুঠিত, মোবাইল ফোনটোত। এই যে তোমালোকৰ কিবা যদি শিকিব মন যায়, এটা বিজ্ঞানৰ লেচন চাব মন যায়, অংকৰ এটা লেচন চাব মন যায়, তেতিয়াহ'লে তোমালোকে ইউটিউবত যাবা বা গুগলত যাবা আৰু গৈ কিবা কিবি ৰিচোৰ্চ পাবা। কিন্তু এই ৰিচোৰ্চবিলাকৰ কথা যদি ভাবা, তেতিয়া দেখিবা যে বেছিভাগ ৰিচোৰ্চ ইংৰাজীত আছে। কিন্তু আমাৰ অসমত অজস্ৰ অসমীয়া মিডিয়ামত পঢ়া ল'ৰা ছোৱালী আছে, অসমীয়া ভাষা কোৱা ল'ৰা ছোৱালী আছে। তোমালোকক লাগে তেনেকুৱা এটা ৰিচোৰ্চ অসমীয়া ভাষাত, আৰু অসমীয়া ভাষাত তেনেকুৱা এটা ৰিচোৰ্চ বনোৱাৰ প্ৰয়াসেই হৈছে এই কাগজৰ নাও। এই কাগজৰ নাওৰ জৰিয়তে মই তোমালোকক অসমীয়াত গণিত আৰু বিজ্ঞানৰ কনচেপ্টবিলাক ব্যাখ্যা কৰিব চেষ্টা কৰিম। ভাষাটো অসমীয়াই হ'ব, কিন্তু যিবিলাক তাত টাৰ্ণ হ'ব, শব্দ থাকিব, ইংৰাজী আৰু অসমীয়া দুয়োটাতে কম। মই ইংৰাজীটো তোমালোকে মনত ৰাখিব চেষ্টা কৰিবা, কাৰণ ভৱিষ্যতে তোমালোকৰ দৰকাৰ হ'ব। আৰু এই যে তোমালোকৰ জীৱন গঢ়াৰ যিটো যাত্ৰা, মই আশা কৰিম যে সেই যাত্ৰাটোত কাগজৰ নাৱে অকণমান সহায় কৰিব। তোমালোকে যদি কেইবছৰমান পিছৰ কথা ভাবা চকু মুদি, তেতিয়া দেখিবা যে তাত কেইটামান ধুনীয়া ধুনীয়া ভৱিষ্যত তোমালোকৰ কাৰণে ৰখি আছে। সিহঁতে মাতি আছে, আহা আহা মোক ধৰা। তোমালোকৰ কাম হ'ল কি, এইটো বয়সত মন পুতি কামবিলাক কৰা, ধুনীয়াকৈ পঢ়া শুনা কৰা, আৰু তেতিয়া দেখিবা তেনেকুৱা ধুনীয়া ধুনীয়া ভৱিষ্যতৰ জীৱন এটা তোমালোকৰ নিজৰ হৈছে। আৰু এই ধুনীয়া ভৱিষ্যতটো ধৰাৰ কাৰণে যিটো যাত্ৰা, আমি ইয়াতে একেলগে আৰম্ভ কৰোঁ।